তই এই মাছনি চাচনি খাব যাব নালাগে মাজনী মই নাই কৈছে নহয় সিটোৰ কাৰণে বহুত ডাঙৰ চাকৰি যোগাৰ কৰি দিম মই এটা ফোন কৰি দিলে হ'ল তই ফোন কৰি যোগাৰ কৰা চাকৰি মোক নালাগে ভাই মই নিজে পৰীক্ষা দি পৰীক্ষাত যোগ্যতাৰ প্ৰমাণ দি এই চাকৰিটো পাইছো মই তাতে সন্তুষ্ট মাষ্টৰণী চাকৰিত তই কেইটকা বেতন পাবি হা যি কেইটকা পাম সন্মানেৰে পাম কাৰণ নিমখ ভাত খাই হ'লেও মই চলি যাম আৰে নিমখ ভাত খাই কিয় থাকিব লাগে ভাইৰৰ হাতত এতিয়া টকা আছে ক্ষমতা আছে আমি কেৱল নাকত তেল ঘঁহি আৰাম কৰি থাকিলেই হ'ল নাকত ঘঁহোতে কেৱল ভালকৈ চাই ল'বা সেইবোৰ তেল নে ইহঁতৰ কথা মানি বুকুত গুলি খোৱা সেই নিৰীহ ল'ৰাবোৰৰ পেট তই কিন্তু বহুত বেছি বেয়া কৈ ক আমি জংঘলত থাকোতেও বাঘ খাইছিলো এতিয়াও আমি বাঘে বাঘ নহয় তহঁত হলি এতিয়া একো একোটা নেগুৰ কটা শিয়াল যাৰ হোৱা শুনি ৰাইজেও লাজ পায় কাণত তোলা ভৰাই থৈ দিয়ে ৰাইজৰ কথা কি কৰি তই বাদ দিবি ৰাইজৰ কথা এদিনে ৰাইজে তহঁতৰ মংগলৰ কাৰণে গোসাঁই ঘৰত চাকি বন্তি জ্বলাইছিল আৰ্মি পুলিচৰ লাঠি গোৰ খাই তহঁতক আশ্ৰয় দিছিল আৰু তহঁতৰ দেখোন ৰাইজৰ কাৰণে বিপ্লৱ কৰা বুলি গাই ফুৰিছিল আৰু আজি কি কৈছ বাদ দিবি ৰাইজৰ কথা যদি এদিন ৰাইজেও কয় যে ভণ্ড বিপ্লৱীবোৰ আমাৰ সমাজত জীয়াই থাকিব নালাগে বাদ দি সিহঁতক আমাৰ সমাজৰ পৰা তেতিয়া তহঁতে এইবোৰ কি অদৰকাৰী কথাত লাগি আছ অদৰকাৰী কথা নহয় অ মা অদৰকাৰী কথা নহয় তোমালোকৰ কাৰণে আজি গাড়ী মটৰ বিল্ডিং যিমান দৰকাৰী হৈ পৰিছে সঁচা অসমীয়া হৈ জীয়াই থাকিবলৈ এইবোৰ আটাইতকৈ দৰকাৰী প্ৰশ্ন বিপ্লৱ কাৰ কাৰণে দহৰ কাৰণে নে নিজৰ কাৰণে চিধা চিধি কৈ নিদিওঁ কিয় ধমক দি তোৰ উজ্জ্বলটোক পঠিয়াই দিয়াৰ কাৰণে তোৰ বৰ খং উঠিছে খং উঠা নাই অ ভাইটি লাজ লাগিছে লাজ উজ্জ্বলহঁতৰ আগত তোৰ মই বৰকৈ গুণগান কৰিছিলো নহয় মোৰ ভাইটো দেশপ্ৰেমিক হয় বিপ্লৱী হয় এতিয়া তেওঁলোকেও গম পাই গৈছে মই যে আচলতে এইবোৰ চব মই মিছা মাতিছিলো আচলতে মোৰ ভাইটো এটা ভাড়াতীয়া ফকতীয়া গুণ্ডা হয় আৰু বেছি লাজ লাগিছে যেতিয়া গম পালো সেই গুণ্ডাটোক ভাড়ালৈ অনা মানুহকে হাল মোৰ নিজৰ মা আৰু দেউতা আমি যি কৰিছো তোৰ ভৱিষ্যতটো সুন্দৰ হবলৈ কৰিছো মোৰ ভৱিষ্যতৰ ঠিকাদাৰ হবলৈ কোনে কৈছিল তোমালোকক মোৰ সপোন ভাঙি মোৰ বৰ্তমানটো নষ্ট কৰি মোৰ ভৱিষ্যতটো সুন্দৰ হ'ব বুলি কোনটো মগজুৰে ভাবিলা তোমালোকে দেউতাক ইমান বেছি বেয়া কৰি নকবি যিয়ে নিজৰ সন্তানক গুণ্ডা সজাই গুণ্ডামি কৰিবলৈ লাজ নকৰে তেওঁলোক কেতিয়াও মাক দেউতাকৰ আসনত বহাৰ যোগ্য নহয় মই আহিলো দিয়া মোক খবৰ কৰিবলৈ গৈ কোনেও যাতে মোক আমনি কৰিবলৈ নাযায় ধৰি ল'লেই হ'ল মই য'তেই আছো শান্তিত আছো সুখত আছো নহ'লে ক'ৰবাত মই ক'ৰবাত মৰা হৈ ফুৰি আছো